26 এগৰ মুম্বাই কেন্দ্ৰৰ মাষ্টাৰমাইণ্ড হাফিজ সৈয়দ মুম্বাই আক্ৰমণত 10 সন্ত্ৰাসবাদী হত্যা কৰিছিল 166 জন লোকক সন্ত্ৰাসবাদীৰ আক্ৰমণত আহত হৈছিল হ হ লোক 2008 চনত হাফিজক গতাই দিবলৈ পাকিস্তানক দাবী জনাইছিল ভাৰতে ইতিমধ্যে ৰাষ্ট্ৰসংঘ আৰু আমেৰিকাই হাফিজক বিশ্ব ত্ৰাস ঘোষণা কৰিছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী হাফিজ সৈয়দক 10 বছৰৰ কাৰাদণ্ড পাকিস্তানৰ এণ্টি টেৰৰিষ্ট আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান সন্ত্ৰাসবাদৰ দুটা গোচৰত 10 বছৰৰ কাৰাদণ্ড সৈয়দক 26/11 মুম্বাই কাণ্ডৰ মাষ্টাৰমাইণ্ড এজন হাফিজ সৈয়দ মুম্বাই আক্ৰমণত 10 সন্ত্ৰাসবাদীয়ে হত্যা কৰিছিল 166 জন লোকক সন্ত্ৰাসবাদীৰ আক্ৰমণত আহত হৈছিল হ হ লোক 2008 চনত হাফিজক গতাই দিবলৈ পাকিস্তানক দাবী জনাইছিল ভাৰতে ইতিমধ্যে ৰাষ্ট্ৰসংঘ আৰু আমেৰিকাই হাফিজক বিশ্ব ত্ৰাস ঘোষণা কৰিছে অখিল গগৈ মুক্তিৰ দাবীত চিত্ৰঅঁকা শিল্পী কাটক অসম আৰক্ষীৰ বশিষ্ঠ নিধি ভৱনৰ সন্মুখত ছবি অংকন কৰি থকাৰ সময়তে বশিষ্ঠ থানাৰ আৰক্ষীৰ এটা দলে টনা আজোৰা কৰি বলপূৰ্বক উঠাই নিলে শিল্পীৰ দলটোক অংগৰাগ আৰ্ট কালেক্টিভ স্বেচ্ছাসেৱী সংগঠনে বশিষ্ঠৰ নিধি ভৱনৰ সন্মুখত অখিল গগৈৰ ছবি অংকন কৰি অখিল গগৈৰ মুক্তিৰ দাবী জনাইছে গুৱাহাটী উচ্চ ন্যায়ালয়ত অখিল গগৈৰ জামিন আবেদনৰ শুনানি পুনৰ পিছুৱাই দিয়া হৈছে অখিল গগৈৰ জামিনৰ শুনানিৰ দিন আজি অখিল গগৈৰ অধিবক্তাই সমাপ্ত কৰিলে যুক্তি তৰ্ক এন আইৰ অধিবক্তাই যুক্তি আগবঢ়াবলৈ বিচাৰিলে কিছু সময় আৰু ডিচেম্বৰৰ 8 তাৰিখে পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰা হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ত অখিল গগৈৰ জামিন আবেদনৰ শুনানি পুনৰ পিছুৱালে অখিল গগৈৰ জামিনৰ শুনানিৰ দিন আজি অখিল গগৈৰ অধিবক্তাই সমাপ্ত কৰিলে যুক্তি তৰ্ক এন আইৰ অধিবক্তাই যুক্তি আগবঢ়াবলৈ বিচাৰিলে আৰু কিছু সময় যাৰ পৰিপ্ৰেক্ষিতত অহা ডিচেম্বৰৰ 8 তাৰিখে পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰে আদালতে ব্ৰেকিং নিউজ জুনৰ ভিতৰত ভাৰতলৈ আহিব 5খন নিযুত কৰোনাৰ ভেকচিন কৰোনাৰ ভেকচিনক লৈ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ ঘোষণা 20-30 কোটি লোকক প্ৰদান কৰা হ'ব এই ভেকচিনসমূহ বয়সৰ ভিত্তিত অগ্ৰাধিকাৰ দিয়া হ'ব ভেকচিন প্ৰদানত অতি গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমি জনাইছোঁ জুনৰ ভিতৰত ভাৰতলৈ আহিব 5খন নিযুত কৰোনাৰ ভেকচিন কৰোনা ভেকচিনক লৈ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ ঘোষণা বিশ্বৰ পৰা 30 কোটি লোকক প্ৰদান কৰা হ'ব এই ভেকচিনসমূহ বয়সৰ ভিত্তিত অগ্ৰাধিকাৰ দিয়া হ'ব ভেকচিন প্ৰদানত ওদালগুৰিত ইউ পি পি এলৰ গণ সমাৱেশ নিৰ্বাচনী প্ৰচাৰ সভাত সহস্ৰাধিক লোকৰ অংশগ্ৰহণ গণ সমাৱেশত অংশগ্ৰহণ ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োৰ 5টা সমষ্টিৰ হৈ প্ৰচাৰ চলাইছে প্ৰমোদ বড়োৱে প্ৰচাৰ সভাত উপস্থিত থাকে ইউ পি পি এলৰ প্ৰাৰ্থী পূৰ্বৰ এন ডি এফ বি পিৰ নেতা গোবিন্দ বসুমতাৰী এছ চাঞ্জাৰং এই সভাতে কংগ্ৰেছ ত্যাগ কৰি ইউ পি পি এলত যোগ দিলে শব্দৰাম ৰাভাই শব্দৰাম ৰাভা প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক আছিল আৰু ইফালে তুংগত উঠিছে বিজেপি আৰু বি পি এফৰ সংঘাত হাগ্ৰামা চন্দনৰ সৈতে মুকলি বাকযুদ্ধত লিপ্ত হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিন্তু এই সংঘাতক নাটক আখ্যাদি তাচ্ছিল্য কৰিছে সাংসদ নৱকুমাৰ শৰণীয়াই গিৰিয়েক ঘৈণীয়েকৰ দৰে কাজিয়া বিজেপি বি পি এফৰ ডিভৰ্চৰ পৰ্যায় নাপায় এই কাজিয়াই মিত্ৰতা ছেদ কৰিবলৈ তৎপৰ হোৱা বিজেপি বি পি এফক এই কটাক্ষ সাংসদ নৱশৰণীয়াৰ তেওঁলোকৰ কাজিয়াখিনি গিৰিয়েক ঘৈণীয়েকৰ কাজিয়া কিবা অলপ ভাগ বতৰা কবা অলপ মৰম আদৰ অলপ কমকৈ পাইছে তাকে বেলেগ কথা এইটো যে মানে ডাইভৰ্চলৈকে যাব এইটো তালাকলৈ যে মিছা কথা এইটো কেতিয়াও নাযায় শেহতীয়াকৈ হাগ্ৰামাৰ বিৰুদ্ধে হাজাৰ কোটিৰ দুৰ্নীতিৰ অভিযোগ অনা হিমন্তক উভতি ধৰিলে নৱশৰণীয়াই সাংসদগৰাকীৰ পোনপটীয়া প্ৰশ্ন কংগ্ৰেছৰ আমোলত 15 বছৰ আৰু বিজেপিৰ আমোলত 4.5 বছৰ
সুপার সিএম হয়ে থাকা সময়ত হিমন্ত কিয় নাপালে হাগ্রামার দুর্নীতির তথ্য বিগত সময়খিনিত তেওঁ নিজে আচলতে তথাকথিত মানে সকল চিফ মিনিষ্টাৰ আছিল, নামতহে আচলতে তৰুণ গগৈ বা সোণোৱাল চিফ মিনিষ্টাৰ আছিলে, বা একেখন ঠাইতে তেওঁলোকে খোৱা লোৱা কৰিছিল, বা গোটেই যিবিলাক ভাগ বতৰা আছে তেওঁলোকে ভাগবিলাক পাইছে। গতিকে তেনেকুৱা ক্ষেত্ৰত তাতকৈ বেলেগ একো নহয়। আৰু যদি বিজেপি কৰিব পাৰিলেহেঁতেন এই পাঁচ বছৰে কৰিলেহেঁতেন। বিটিচিত বিজেপিৰ ভৱিষ্যতটো জনাই দিলে নবশৰণীয়াই। এখন আসন পাব বিজেপিয়ে, কেৱল মথনগুৰিত জিকিব বিজেপি প্ৰাৰ্থী। মথনগুৰিত হাৰিলে বিটিচিত বিগ জিৰ' হ'ব বিজেপি। আমাৰ কাৰণে বিজেপি প্ৰত্যাহ্বান। মই কৈছোঁ যদি মথনগুৰিত তেওঁলোকে জিকিব পাৰে সেইটো এটা প্লাছ হ'ব, আৰু মই ভাবোঁ যদি মথনগুৰি জিকিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকে বিগ জিৰ' হ'ব। বিটিচিত বিজেপিৰ সাম্ভাব্য পতনৰ কাৰণ ব্যাখ্যা কৰিলে কোকৰাঝাৰৰ সাংসদগৰাকীয়ে। বিটিচিত অসমীয়া ভাষাৰ মৃত্যুঘণ্টা বজালে বিজেপিয়ে, সেইবাবেই কোনো অসমীয়াৰ পদূলি গছকাৰ নৈতিক অধিকাৰ বিজেপিৰ নাই বুলি কটাক্ষ নবশৰণীয়াৰ। আজি বিগত মানে কি অসমীয়া ভাষাটোক আমাৰ বিটিচি ৰাইজে চৰকাৰী ভাষা হিচাপে পালন কৰি আছিলে। বড়ো ভাষা চৰকাৰী ভাষা হওক তাৰতো আমাৰ আপত্তি নাছিলে, কিন্তু অসমীয়া ভাষাটো সহযোগী ভাষা হওক চাৰি নম্বৰ ভাষা সেইটোতে আমাৰ আপত্তি আছিল। যে বিজেপি কিডাল কৰিলে, মই এইকাৰণে কৈছোঁ যে বিজেপি ভোট খোজা নহয়। বিজেপি আমাৰ বিশেষকৈ অসমীয়া একাডেমিকলি যিসকলে পঢ়ে তেওঁলোকক পদূলি অহালৈকে তেওঁলোকৰ নৈতিক অধিকাৰ নাই। নবশৰণীয়াৰ শেষ কথা, বিজেপি বিপিএফ আৰু ইউ পি পি এলে মিলি দহখনো আসন নাপায় বিটিচি। এইবাৰ ত্ৰিশখন আসনেৰে গণশক্তিয়ে দখল কৰিব বড়োলেণ্ড। হাগ্ৰামা হিমন্তৰ সংঘাতক গিৰিয়েক ঘৈণীয়েকৰ কাজিয়া আখ্যা দিয়া নবশৰণীয়াৰ ভাষ্য কিমান সঁচা সেয়া ক'ব নিৰ্বাচনৰ ফলাফলে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। চিটি 18ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। লৈছোঁ এটি বাণিজ্যিক বিৰতি। জম্মুৰ নাগ্ৰোতাত সেনাৰ গুলীত নিহত জেইছ ই মহম্মদৰ চাৰি সন্ত্ৰাসবাদী। নাগ্ৰোতাৰ বানটোল প্লাজাত হোৱা সংঘৰ্ষত নিহত হয় সন্ত্ৰাসবাদীকেইটা। জম্মুৰ পৰা শ্ৰীনগৰলৈ এখন ট্ৰাকত গৈ আছিল সন্ত্ৰাসবাদীৰ দলটো। এই সংঘৰ্ষত আহত হয় এজন জোৱান। ভাৰত পাক সীমান্তত চাৰি পাক সন্ত্ৰাসবাদী নিহত হয়। জম্মুৰ নাগ্ৰোতাত সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষ। গুলীয়াগুলীত নিহত হয় জেইছ ই মহম্মদৰ চাৰি সন্ত্ৰাসবাদী। নাগ্ৰোতাৰ বান টোল প্লাজাত হোৱা সংঘৰ্ষত নিহত হয় সন্ত্ৰাসবাদীকেইটা। এই সংঘৰ্ষত আহত হয় এজন ভাৰতীয় জোৱান। এতিয়াও সুস্থ হোৱা নাই তিনিবাৰৰ মুখ্যমন্ত্রী তৰুণ গগৈ। জি এম চি এইচত চিকিৎসাধীন গগৈৰ শৰীৰত এতিয়াও পৰ্যাপ্ত নহয় অক্সিজেনৰ মাত্ৰা। বিগত দুদিনত বৃদ্ধি পাইছে বৰ্ষীয়ান ৰাজনীতিকজনৰ অসুস্থতা। বিপদমুক্ত নহয় প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈ। সংঘনে গগৈৰ দেহত হ্ৰাস পাইছে অক্সিজেন, প্ৰয়োজন দীঘলীয়া চিকিৎসাৰ। অফিচিয়েলি হি ইজ ষ্টেবল, আৰু এতিয়া খালি চাওঁ নেক্সট ফিউ আৱাৰ্ছ হাউ হি বিহেভছ, আৰু যিমানখিনি দৰৱ দিব লাগে আমি গোটেইখিনি দিছোঁ। বিগত প্ৰায় আঢ়ৈ মাহ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। প্ৰথমে কোভিড আক্ৰান্ত, তাৰপিছত পষ্ট কোভিড লক্ষণ। যদিও পূজাৰ সময়ত আৰোগ্য লাভ কৰি এসপ্তাহৰ বাবে স্বগৃহলৈ উভতিছিল গগৈ, পিছত পুনৰ অসুস্থ হৈ ভৰ্তি হ'বলগীয়া হয় জি এম চি এইচত। শেহতীয়াকৈ প্ৰায় দুদিন ধৰি গগৈৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটিছে। কালি ৰাতিপুৱাতকৈ হি হেজ শ্লাইটলি ডিটৰিয়েটেড ইন হেল্থ, আৰু এতিয়া আমি আইনট্ৰপিক ছাপৰ্ট দি আছোঁ। বি পিটো মেইনটেইন হৈছে আৰু অক্সিজেন ছেচুৰেশ্যন 94-96% অন 12 liters অন মাস্ক। আমি অল্টাৰনেটলি ৰাতি এন আই ভিত দি আছিলোঁ আৰু এতিয়া এন আই ভিৰ পৰা আমি মাস্কলৈ কনভাৰ্ট কৰিছোঁ। যোৱা নিশা এন আই ভি প্ৰয়োজন হৈছিল গগৈ। বৰ্তমান অৱশ্যে এন আই ভি আঁতৰাই দিয়া হৈছে। অক্সিজেনৰ মাত্ৰাও বৰ্তমান সঠিক ৰূপত বুলি মন্তব্য কৰিছে জি এম চি এইচৰ অধীক্ষক ডক্টৰ অভিজিৎ শৰ্মাই। তেখেত ড্ৰাউজি হৈ আছে, সেইকাৰণে বেছি মুখেদি
ৰেছপন্স কৰা নাই, কথা পতা নাই, এনেই যেনেকৈ কথা পাতে। কিন্তু যেতিয়া ফিজিকেলি ইংগিত আকাৰ দি দেখাই আছে। সম্পূৰ্ণ সুস্থ হ'বলৈ আৰু কিছুদিন চিকিৎসাৰ প্ৰয়োজন আছে বুলিও জনালে অধীক্ষকগৰাকীয়ে। কেমেৰা পাৰ্চন হিতেশৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম, নৰ্থ ইষ্ট। ঘোষণা হল তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ তাৰিখ। 17 ডিচেম্বৰত হ'ব পৰিষদৰ নিৰ্বাচন। নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে বিজেপিৰ দখলত থকা পৰিষদৰ দুৰ্নীতিৰ বিৰুদ্ধে সোচ্চাৰ হৈছে বিজেপিৰ বিধায়ক ৰমাকান্ত দেউৰী। পৱন মন্তাক তিৱা পৰিষদৰ পৰা উফৰাই দিয়াৰ হুংকাৰ ৰমাকান্ত দেউৰীৰ। তিৱা স্বায়ত্ত পৰিষদত বঙহৰ যুঁজ। বিজেপিৰ বিৰুদ্ধে নামিছে বিজেপি। বিজেপিৰ দখলত থকা তিৱা স্বায়ত্তশাসিত পৰিষদৰ দুৰ্নীতিক লৈ সোচ্চাৰ বিজেপি বিধায়ক ৰমাকান্ত দেউৰী। মঙলবাৰে BTC নিৰ্বাচনৰ লগতে তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিলে ৰাজ্যিক নিৰ্বাচন আয়োগে। 17 ডিচেম্বৰত হ'ব পৰিষদৰ নিৰ্বাচন, 19 ডিচেম্বৰত হ'ব ভোট গণনা। কিন্তু নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ লগে লগে বিজেপিত আৰম্ভ হৈছে গৃহকণ্ডল। কণ্ডল আৰম্ভ হৈছে পৱন মন্তা আৰু ৰমাকান্ত দেউৰীৰ মাজত। স্বায়ত্তশাসিত পৰিষদত সংঘটিত ভয়ানক কেলেংকাৰীক ইস্যু কৰি লৈ বিধায়ক ৰমাকান্ত দেউৰীৰ ঘোষণা। দুৰ্নীতিত লুতুৰি পুতুৰি হোৱা পৱন মন্তাক লৈ নিৰ্বাচন নহয়, নিকা ভাৱমূৰ্তিৰে নিৰ্বাচন খেলিব বিজেপিয়ে। পৰিষদৰ 30টা সমষ্টিৰ 28টা জয়ী হ'ব গেৰুৱা বাহিনী। প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছৰ লগতে হ'ব, বিজেপিয়ে একক সংখ্যা লাভ কৰিব। অন্যান্য দলে কংগ্ৰেছ আৰু কোনোবা বেলেগ বেলেগ দল কৰিলে 30খনকৈ আমি 28খনেই পাম। সেই দুখনো পাম কিজানি, আমাৰ যদি টিকেট দিয়া খেলি মেলি নহয় আৰু মোৰ মতে যদি টিকেট দিয়ে আমি 28-30খনেই পাম। স্বায়ত্তশাসিত পৰিষদৰ দুৰ্নীতিক লৈ সোচ্চাৰ বিধায়ক ৰমাকান্ত দেউৰীৰ ঘোষণা। যিকোনো সময়তে গ্ৰেপ্তাৰ হ'ব পাৰে পৱন মন্তা। তেওঁতো 3জন জাষ্টিছে, তেওঁক বেইল নন বেইলেবল কৰি থৈছে, বাহা পাতি কি কৰিব? আৰু তেওঁ জনমতো নাই, তেওঁ সমষ্টিতে আমি বিজেপি জিকিম। তেওঁ দুৰ্নীতি কৰি থৈছিল, সেই দুৰ্নীতিবিলাক ৰাইজে বুজি পাইছে এতিয়া ভালকৈ। পৱন মন্তাৰ পৰা দূৰত্বত অৱস্থান কৰি বিজেপিয়ে নিৰ্বাচন খেলিব বুলি ৰমাকান্ত দেউৰীৰ ঘোষণা বিশেষ গুৰুত্বপূৰ্ণৰূপে বিবেচিত হৈছে। কাৰণ বিজেপিৰ দখলত থকা তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনক লৈ ৰমাকান্ত দেউৰী আৰু পৱন মন্তাৰ মাজত এই সংঘাতে পৰোক্ষভাৱে বিজেপিকেই অধিক ক্ষতি কৰাৰ সম্ভাৱনা স্পষ্ট। কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত ৰাজু বৰুৱা, ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে চিটি 18ত লৈ চোৱা নীতি বাণিজ্যিক বিৰতি। আজিৰ দ্বিতীয় দিনা উখল মাখল হৈছে দুলীয়াজানৰ চলা কটকী ৰাজহুৱা খেলপথাৰ। পুৱা সভাপতি দীপাংক কুমাৰ নাথে পতাকা উত্তোলন কৰাৰ পিছত শ্বহীদ তৰ্পণ কৰে সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে। ইয়াৰ পিছতে সমন্বয়ৰ সাংস্কৃতিক শোভাযাত্ৰাৰ উদ্বোধন কৰে আছুৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। বৰ্ণাঢ্য শোভাযাত্ৰাত শ শ লোক সমবেত হোৱাৰ লগতে বিভিন্ন সাংস্কৃতিক দলে অংশগ্ৰহণ কৰে। বিয়লি 2 বজাত জগত শইকীয়া সোঁৱৰণী জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ উদ্বোধন কৰে ৰজত কমল বঁটাপ্ৰাপ্ত বিশিষ্ট পৰিচালক যদুমণি দত্তই। আনহাতে অনুষ্ঠিত হয় কুইজ প্ৰতিযোগিতা আৰু প্ৰতিনিধি সভাও আছে আজি এই মুহূৰ্তত, আৰু প্ৰতিনিধি সভাতো অংশগ্ৰহণ কৰিব কেইবাগৰাকী বিশিষ্ট ব্যক্তিয়ে। আৰু 6 বজাত সাংস্কৃতিক অনুষ্ঠান উদ্বোধন কৰিব অৱসৰপ্ৰাপ্ত শিক্ষক পুনাৰাম বৰগোহাঁয়ে। উল্লেখযোগ্য যে এই অধিৱেশনত ঘোষণা হ'ব আছুৰ পৰৱৰ্তী সভাপতি আৰু সাধাৰণ সম্পাদকৰ নাম। আজি অনুষ্ঠিত হ'বলগীয়া প্ৰতিনিধি সভাতে স্পষ্ট হ'ব আছুৰ মুখ্য উপদেষ্টা পদত ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য থাকিব নে নাই। দীপাংক কুমাৰ নাথ ডাঙৰীয়া,
উপদেষ্টা সবুজ কুমার ভট্টাচার্য ডাঙরিয়া আর অন্যান্য বিষয়বর্গীয়সক শহীদ প্রমাণ কার্যসূচীত ভাগ লোক অনুরোধ জানালো আর তেখেতসকলক আগুয়াই আনিবর কারণে অনুরোধ জানাইছো। দুলিয়াজানত ছাত্র সন্থাৰ পৰা মই অৱসৰ লবলৈ আহিছো, কিন্তু একে সময়ত এইটো কথাও ঠিক যে মোৰ শেষ বিশ্বাস থকালৈকে মই সুদৰ্শন ছাত্র সন্থাৰ প্ৰতি মোৰ সেৱা মই আগবঢ়াইছো। মোৰ দৃঢ় বিশ্বাস যে সন্মানীয় প্ৰতিনিধিসকলে মোৰ মনৰ কথাখিনি উপলব্ধি কৰিব পাৰিব। অসমৰ মাটিত সুদৰ্শন ছাত্র সন্থা সদায় শক্তিশালী হৈ থাকিব লাগিব, আছো আছো হৈ থাকিব লাগিব, আছে অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিব লাগিব, এইটো ৰাইজৰ মনৰ কথা। গতিকে ৰাইজৰ মনৰ কথাক আমি সন্মান জনাই আছো আছো হৈ থাকিব, আছে অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখি আগবাঢ়ি যাব। চিটি 18ত লৈ চোৱা এটি বাণিজ্যিক বিৰতি। মানে জানেনে ঐ